এইটো জায়গাটো ডিমাপুৰ লা ট্ৰেইন ষ্টেচন আছে দেই, ডিমাপুৰ ট্ৰেইন ষ্টেচন আহি অলপ দেখাই দিব আৰু এনেকুৱা হৈ যায় না, ভিতৰে বি যাই দেখাব। আৰু এইটো বাৰতে টেক্সি ষ্টেণ্ড কইমা জালা টেক্সি পাব, আৰু ডিষ্ট্ৰিক্ট চব জালা টেক্সি পাব, ইয়াতে পৰা টেক্সি ষ্টেণ্ড আছে এইটো অলপ বেছি বাৰু কইমা যায় টেক্সি না কইমা লাই পিছে থাকে, আৰু নগলে না এছ টি বাছ ষ্টেচন উঠিতে আছে, গভৰ্ণমেণ্ট না বাছটো তাতে পৰা পাব। আৰু এইটো টেক্সি কোৱাটো চবে প্ৰভেকশ্যন ভিতৰতে আছে দেই, এইটো বন বৰ ওলা না জেগা এণ্ট্ৰি মানুহ বিশাল না ভিতৰতে যাই আছে হ'ব। ডিমাপুৰ ট্ৰেইন ষ্টেচন এতিয়া ট্ৰেইনৰ কথা কেল ভুকিয়ে না আছে কেল ৱেলকাম টু ডিমাপুৰ ষ্টেচন ট্ৰেইন অহালা ৰাস্তা পাৰ কৰিবলৈ ব্ৰিজ বনালা আছে, এইটো ফ্লাইঅভাৰ ব্ৰিজ আছে, এইটো আস্তে আস্তে বিৰাই আছে হ'ব দেই আছে দেই ওপৰ হৈ যাব পঞ্চাছ আছে ক'ৰ পৰা থাকে বহি যাম না ট্ৰেইন ষ্টেচন দেখাই দি আছে ৰাস্তা এনেকুৱা আছে ট্ৰেইন লাৰ ৰাস্তা ট্ৰেইন লিক ব্ৰিজটো ট্ৰেইন ৰাস্তা এইটো পাৰ কৰিবলৈ না ব্ৰিজ বনালা আছে দে, যিটো ব্ৰিজ মল্ড ব্ৰিজ বিৰাই আছে অলপ অলপ দেখাই দিব। ট্ৰেইন ষ্টেচন গাঁৱতে ওলালা জেগাতে আছে দেই এইটো